নমস্কার, জানমণি আর্ট গ্যালারি চ্যানেলটলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আঁকিছো দুর্গা আৰু কালিমাৰ মুখ একেলগতে। আৰু দুটামান কথা কব লগা আছিলে আপোনালোক, মোৰ নটিফিকেশ্যন বেলটো কিছুমান প্ৰবলেম হৈ আছিলে, মই যি ভিডিঅ' দিওঁ আপোনালোকে আগতে নাপায়, সেইটো প্ৰবলেম হৈ আছিলে, সেইটো এতিয়া অকণমান ঠিক ঠাক হ'ল। সেইকাৰণে যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিছিলে আগতে, সেইসকলে চেনেলটো আকৌ আনছাবস্ক্রাইব কৰি পিনি ছাবস্ক্রাইব কৰি আকৌ অল কৰি দিব, তেতিয়া মই যিবোৰ ভিডিঅ' বনাওঁ সেইবোৰ আপোনালোকে পাই থাকিব। সকলোকে অনুৰোধ জনালোঁ দেই। Thank you.
जागो Shirodini Vasini Vishnu Virat.